সহযোগ কৰিছে ইন্ডিগো ফ্লোর পেইন্ট সকলো হহে বছৰ বছৰ চলে নিউট্রিলা সয়া কাৰণ লাইফৰ ডিমান্ড হল বেছি টু ইন ওয়ান ফিভেল সোপ সাললৈ যাছে পুষ্টি ভিডিওকন ডি টু এইচ আনন্দৰ সাথী আৰু আগবঢ়োৱা হৈছে হিৰো টুয়েট ইণ্ডিয়াৰ নতুন আশা আৰু এয়াৰচেলে দিছে আনলিমিটেড ইণ্টাৰনেট অনলি ফৰ 9 টকা আৰে সকলোৱে কোৱা 9 টকা ওকে কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰেণ্ড হকিন্স প্ৰেছাৰ কুকাৰ এনিটাইম মানুহক ইউজ কৰি থকা মানুহ এনেকুৱা অৱস্থা কাৰ কথা কৈছা তুমি প্ৰীতম প্ৰীতম দুৱাৰে যাকে পায় তাকে ইউজ নকৰে জানো বেলেগৰ কথা বাদেই তোমাকতো ইউজ কৰিয়ে আছে মোক জানিব নিবিচাৰ আপোনালোকে নিয়ম নামানাৰ কাৰণে খুৰা প্ৰব্লেম হৈ আছে মানে আপোনালোকৰ মালিকৰ কি হৈছে চাৰ্ভিছ নিদিয়াকৈ এমপ্লয়ীক চেলাৰি দি থকাটো কম ডাঙৰ প্ৰব্লেম বুলি ভাবিছে নেকি আৰু এইবিলাক প্ৰব্লেম নোহোৱাৰ কাৰণে উইথ ময়ো কথাটোহে কৈছোঁ নজনা কথা এটা এনেই পাতি থাকি কি লাভ হয় নেকি কথাটো শুনোতে দেখোন একে ফুল গেৰেণ্টি দি কৈছিলে এতিয়াও কম যদি যাৰ একো ভুলেই নাই তেতিয়াহ'লে তাক পুলিচে নিছে কিয় আৰু যদি একো দুখ কৰাই নাই তেতিয়াহ'লে এৰি দিব আৰে আমিতো পাবলগীয়াখিনিয়ে দিছোঁ কি মাত্ৰ এইকেইটা টকা অঁ 60-40 নো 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 মই কেতিয়া মানি নলও তই মোক ঠগি আছ ন আরে মানি নললে নাই পার্টি স্ট্রং দেখিলে নহব নহয় পকেটত মালু থাকিব লাগিব আর আপনি ঘরত বহি আমুকক টার্গেট করা বলি কলে খেল সেটে আরে মুটো খেইটো নহয় ফিল্ডত গৈ কিছমান মানুহৰ পৰা হেল্প লব লাগে হেবলে কি কাম এনে কৰি দিব অ হিমানখিনি পাব লাগে বলি ভাবিছো হিমানখিনি দি গৈছো ইয়াত কৈ বেছি সিয়ৰ বাখ নকৰিব বাই ওই বল যাও রবি তহতে কৈছ যে মানি লৈছো কিন্তু প্ৰীতমৰ পৰা সৰু কোৱা টকাখিনি মইতো তাৰ লগত বিজনেছ কৰিবলৈ কোৱা নাছিলো মই যোৱা তহঁত দুটাই তাৰ পৰা ভাল টকা কেইটামান সৰকাইছো হিচাপ কত কি মানুহ হয় আপুনি যিটো লৰালে বিয়া হবলৈ নাপায় তেওঁৰ সংসাৰ ভাঙি দিবলৈ ওলাইছে সেইটোৰ পৰা মই সৰকাই অনা টকাখিনিলৈও আপোনাৰ চকু মৰিব বুজিছে আপুনি এদিন টকাৰ কাৰণেই মৰিব এইটো হিচাপ মোৰ পৰা আশা নকৰিব নিদিওঁ হয় বল কিয় লক কৰিব নোৱাৰি ছাৰৰ অৰ্ডাৰ ক'ত আছে আপোনাৰ ছাৰ ক'ত আছে বাহিৰত বাহিৰত অঁ কেতিয়া আহিব কেতিয়া আহিব কেনেকৈ জানে ডিউটিত থকা মানুহ ঠিক আছে তেতিয়াহ'লে আপোনাৰ ছাৰ আহিলে ক'ব মই আছোঁ অঁ শুনকচোন অঁ তেওঁক কিবা খাবলৈ দিব পাৰিম নেকি মই কৈছোঁনে নাই আপুনি লগ পাব নোৱাৰিব বুলি নাই নাই মই আপোনাৰ হাততহে দি পঠোৱাৰ কথা সুধিছোঁ ছাৰে পাৰ্মিশ্যন নিদিয়ালৈকে মই একোৱে কৰিব নোৱাৰোঁ গালি খালেও খাম লৈয়ে আনোগৈ হৈছে কি তোৰ অথনিৰ পৰা ইমানবোৰ কথা সুধি আছো এটাৰ কথা উত্তৰ নাই যে মোৰ সঁচাকৈ মাত মাতিবলৈ মন নোযোৱা হৈ গৈছে সেইটোতো হবই নিজৰ ঘৰতে যেতিয়া কাৰোবাৰ নিৰাপত্তা নাথাকে তেতিয়াতো এনেকুৱা চবৰে হবই নিৰাপত্তা ইউ মে চিকিউৰিটি কিয় মোৰ ঘৰত চিকিউৰিটি নাই নেকি মোৰতো তেনেকৈ ভাৱ হৈছে কেনেকৈ তোৰ মিছেছৰ ফ্ৰেণ্ডে যদি তোক মাৰ্ডাৰ কৰাৰ চেষ্টা কৰে তেনেহ'লে ঘৰৰ ভিতৰতে নিৰাপত্তা নোহোৱাৰ নিচিনা হোৱা নাই জানো আজি সি ঘৰৰ বাহিৰত টাৰ্গেট কৰিছে কাইলৈ সি ঘৰৰ ভিতৰতো টাৰ্গেট কৰিব পাৰে তোৰ মিছেছৰ ফ্ৰেণ্ড হয় যেতিয়াই মন যায় তেতিয়াই ঘৰলৈ আহিব পাৰে আৰু যেতিয়া মন যায় তেতিয়া ঘৰলৈ যাবও পাৰে কথাটো এতিয়াও প্ৰুফ হোৱা নাই ঋষি তাৰমানে তয়ো কথাটো মানি ল'ব পৰা নাই নেকি মানি ল'বলৈ মই যুক্তি বিচাৰি পোৱা নাই অকল যুক্তি বিচাৰিলে কেনেকৈ হ'ব যুক্তি পাবলৈ হ'লে কথা পাতিব লাগিব কাৰ লগত সেই বিষয়টোৰ লগত জড়িত অনুজৰ লগত কি পাতিম মই তাৰ লগত তেনেহ'লে অপৰূপাৰ লগত পাত অপৰূপাই কেনেকৈ জানিব জনা হ'লে তাই নোকোৱাকৈ নাথাকিলেহেঁতেন নেকি আৰে অনুজক পুলিচে এনেই সন্দেহ কৰিছে বুলি ভাবিয়ে তাই তাক উলিয়াবলৈ দৌৰি ফুৰিছে তাই সুধি কি লাভ হ'ব তাই নিজৰ মানুহ উলিয়াবলৈ অলপ মানুহ চেষ্টা কৰিবই লাগিলে দোষীয়ে হওক বা নিৰ্দোষীয়ে হওক অনুজ আমাৰ নিজৰ মানুহ অঁ
তোৰহে নহয়। ঋষিক আপুনি ছাৰক লগ নেপালে নেকি? ছাৰ আহিলে নেকি? অঁ, অলপ আগতে আহি গ'ল নহয়। আহি গ'ল মানে? মইতো আপোনাক আহিলে মোক খবৰ দিবলৈ কৈছিলোঁ। কি কৰিব, কামত ব্যস্ত আছিলোঁ যে, পাহৰিয়ে থাকিলোঁ জানেনে। আপুনি ইয়াত বহি থাকি লাভ নাই, ছাৰক পালেও যে লগ কৰিবলৈ দিব তাৰ আশা নাই। দিয়ে নিদিয়ে পিছৰ কথা, কিন্তু মই আজি ইয়াৰ পৰা তেওঁক লগ কৰিহে যাম। কোনোবাই নিদিয়ে বুলি ভাবি ঘূৰি যোৱা মানুহ মই নহয়। ঠিক আছে, তেতিয়াহ'লে আপুনি বহক। বৰ্মন, মই আপোনাৰ লগত ধেমালি কৰি আছো বুলি ভাবিছে নেকি? খুৰাৰ লগত কথা ক্লিয়াৰ নকৰাকৈ মই আপোনাক সঁচাকৈ কাম কৰিবলৈ দিম। আৰু ময়ো ছাৰৰ লগত কথা নপতাকৈ কাম নকৰাকৈ নাথাকো। ঠিক আছে, মই আপোনাৰ মুখৰ ওচৰতে কথা ক্লিয়াৰ কৰি দি আছো। ওৱান মিনিট। হেল্ল', ব্যস্ত আছে নেকি খুৰা? নাই নাই, ফোন কৰি আছিলা নেকি? হয় খুৰা, ফোনটো অফ আছিল নেকি? অঁ, এই অলপ আগতে অন কৰিছোঁ, কোৱাচোন। অফিচলৈ আহিবনে? নাই নাই, এতিয়া আৰু নাযাওঁ। শুনা, কিবা অসুবিধা হৈছে নেকি? হয়, বৰ্মনক লৈ এটা প্ৰব্লেম হৈ আছে। আপোনাৰ লগত কথা ক্লিয়াৰ নকৰাকৈ মই তেওঁক ছাৰ্ভিচ দিবলৈ মানা কৰিছোঁ। আপুনি কি কয়? ঠিক আছে দিয়া, মই কাইলৈ গৈ কথা পাতিম। থেংক ইউ, ৰাখিছোঁ। এতিয়াটো ক্লিয়াৰ। কিয়? ঘৰখনত কাৰো সাৰ সুৰ নাই যে, বৌ পোৱাহিয়ে নাই যেন পাইছোঁ। কেনে গৈছিলে? থানালৈ। থানালৈ? আপোনাৰ ফোনটো অফ থকাৰ কাৰণে মোক ফোন কৰি থানালৈ যাম বুলি কৈছিল। আমি আগতে আহি পাওঁহি বুলি চাবিটো ক'ত থৈ গৈছে ক'বলৈ ফোন কৰিছিল। ৰ'ব, এতিয়াই পাবহি, মই ফোন এটা কৰি ল'ম। তয়ো আজিকালি মানুহক বচাব জনা হ'লি। কি কৈছে? তোৰতো অপৰৱৰ প্ৰতি কোনো ফিলিংছ নাই, তইতো তাইক ভালেই নাপাৱ। তাই নিজৰ ব্যৱস্থা নিজে কৰি লোৱাটো তোৰ কাৰণে জানো ভাল হোৱা নাই? তাই নিজৰ ব্যৱস্থা কৰি লোৱাৰ সময় এতিয়া হোৱা নাই ঋষি। আমাৰ এগ্ৰিমেণ্টৰ মতে তাই এতিয়া মোৰ ৱাইফ, আৰু মোৰ ৱাইফে আন কাৰোবাৰ লগত ব্যস্ত হৈ থকাটো মই কেতিয়াও মানি ল'ব নোৱাৰিম। তাৰমানে তই অপৰূপাক? নক, মোৰ তাইৰ প্ৰতি কোনো ফিলিংছ নাই, কিন্তু মই তাইৰ হাজবেণ্ড হয় এণ্ড আই এম ষ্টিল এলাইভ। বুজিছোঁ। অনুজৰ লগত তাইৰ কি সম্পৰ্ক আছে সেইটো মই নাজানো, কিন্তু তাৰ লগত বেছি সময় কটোৱা মানে মোক ইনচাল্ট কৰা, আৰু সেইটো মই কেতিয়াও সহ্য নকৰোঁ। নেভাৰ। এটা এটা আচৰিত অশান্তিত ভুগি আছোঁ মই ইয়াৰ। ইটছ অ'কে ইয়াৰ, সব ঠিক হৈ যাব। কুল। আচ্ছা বাদ দে, তোক ক'ত ড্ৰপ কৰিম? বল, মই কৈ আছোঁ। বল। বিনয় কোৱা, আহিব হৈছেনে বৌ? মোৰ কাম হোৱাই নাই নহয়। আৰু কিমান সময় হ'ব জানো? সোনকালে গুচি অহা হ'লে ভাল আছিল। কিয়, তোমালোক আহি পালা নেকি? অঁ। ইমান সোনকালে আহিলানে? অঁ। এওঁ আহিলে নেকি? অহা নাই, কিন্তু আপুনি সোনকালে অহা হ'লে ভাল আছিল। কামটো নোহোৱাকৈ কেনেকৈ যাওঁ বিনয়? ছাৰে, একো নহয়, তুমি চিন্তা কৰিব নালাগে, মই গৈ বুজাই ক'ম। হ'ব দিয়ক তেতিয়াহ'লে, মানে মই কিবা এটা ভাবিহে কৈছিলোঁ। মই ৰাখিছোঁ।
হয় আপোনার বুয়ারি আর অনুজর মাজত এটা বিশেষ রিলেশন আছে হয় হিয়তর মাজত ভাল বন্ধুত্ব আছে বলি মই জানো কিন্তু আপুনি ভবাই দরে ভুল করিছে আমি ভাবি কোয়া নাই সম্পূর্ণ প্রমাণ থাকার পিছতে আমি কথাটো কইছো কি প্রমাণ আছে ই এই কামটো করার আগদিনা পটা কথাখিনি আমার ওসর রেকর্ডিং আছে ই কইছিল কাইলৈ এটা ডাঙর কাম হ'ব আৰু এই ডাঙৰ কামটো কি অনুমান কৰি ল'বলৈ নিশ্চয় কাৰো অসুবিধা নহ'ব তাৰমানে অপৰূপে এই কথাবিলাক জানিছিল তেওঁ জানিছিল নাজানিছিল সেইটো আমি নাজানো কিন্তু এটা কথা সঁচা যে অনুজে যে তেওঁক এতিয়াও পাবলৈ আশা কৰে সেইটো কিন্তু তেওঁ জানে তেনেহ'লে তাৰপিছত তাই অনুজৰ লগত তাইৰ